আজি 20 ছেপ্টেম্বৰ আজি আকৌ পুনৰ অসম বন্ধ। ভূমিপুত্ৰ কোচ ৰাজবংশীসকলৰ নাম এন আৰ চিৰ পৰা বাদ পৰাৰ কাৰণে আজি সদ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থাই যি 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনাইছিল, মই এই বন্ধৰ পৰিৱেশ দেখুৱাই আহিছোঁ আপোনালোকক। আজি তেওঁলোকৰ যি অসমৰ ভূমিপুত্ৰ, আজি ভূমিপুত্ৰ হোৱা সত্ত্বেও তেওঁলোকৰ নাম যি এন আৰ চিৰ পৰা বাদ পৰি, সেই এন আৰ চিৰ পৰা নাম বাদ পৰাৰ কাৰণে আজি তেওঁলোকে 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনাইছে। তো আজি দেখা গৈছে যে তেওঁলোকৰ বন্ধৰ ফলত গাড়ী মটৰ ৰাস্তা ঘাট সকলো নিস্তব্ধ হৈ পৰিছে। আৰু যি উচ্চতম ন্যায়ালয় নিৰ্দেশত যি আমাৰ অসমত এন আৰ চিৰ প্ৰক্ৰিয়াৰ কাম চলি আছিল, সেই এন আৰ চিৰ প্ৰক্ৰিয়াৰ কামক লৈ আজি অসমৰ বিভিন্ন ৰাজনীতি দলেই হওক, নাইবা আমাৰ অসমত থকা চৰকাৰ বিজেপি চৰকাৰেই হওক, নাইবা বিভিন্ন ধৰণৰ ছাত্ৰ সংগঠনেই হওক, কোনো এটা সংগঠন হওক, নাইবা চৰকাৰে হওক, নাইবা কোনো ৰাজনীতিক সংগঠনেই হওক, আজিলৈকে তেওঁলোকে সেই এন আৰ চিৰ প্ৰক্ৰিয়াক লৈ সন্তুষ্ট হোৱা নাই আৰু এন আৰ চিৰ প্ৰক্ৰিয়াক যি পুনৰীক্ষণ কৰিবলৈ দাবী জনাই আছে, সেই দাবীৰ প্ৰতি সঁহাৰি জনাই আজি সদৌ কোচ ৰাজনীতি ছাত্ৰ সন্থাই 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনাইছে। আৰু তেওঁলোকে এই বন্ধ প্ৰায় 10-15 দিন আগতে দিছিল, কিন্তু দুৰ্ভাগ্যবশতঃ চৰকাৰে নাইবা উচ্চতম ন্যায়ালয়ে তেওঁলোকৰ বন্ধ যি বন্ধ ঘোষণা কৰিছিল তেওঁলোকৰ প্ৰতি কোনো সঁহাৰি নজনালে, আৰু তাৰ ফলত আজি তেওঁলোকে অনিচ্ছা স্বত্ত্বেও আজি 12 ঘণ্টীয়া অসম বন্ধ আহ্বান দিব লগা হৈছে। কোচ ৰাজবংশীসকল, যি অসমৰ ভূমিপুত্ৰ, অসমৰ ভূমিপুত্ৰ হোৱা সত্ত্বেও প্ৰায় 68,000 কোচ ৰাজবংশীৰ নাম যি এন আৰ চিত অহা নাই, তাৰ ফলত আজি তেওঁলোকে অসম বন্ধৰ আহ্বান দিব লগা হৈছে। অকল কোচ ৰাজবংশীয়ে নহয়, অসমত থকা বিভিন্ন জাতি জনগোষ্ঠী যিসকল অসম তথা ভাৰতবৰ্ষৰ ভূমিপুত্ৰ, তেওঁলোকৰ নাম সেই এন আৰ চিৰ পৰা বাদ পৰিছে। আজি বিজেপিৰ সভাপতি মাননীয় ৰঞ্জিত দাসেই হওক, নাইবা কোনো ৰাজনৈতিক দলৰ নেতাই হওক, সকলোৱে সেই এন আৰ চি পুনৰীক্ষণৰ দাবী জনায় যে আক্ৰাসীয় এই এন আৰ চিকে পুনৰীক্ষণ কৰাৰ কাৰণে তেওঁলোকেও আজি 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান জনাইছে। কেমেৰা পাৰ্চন সঞ্জয় বৰ্মনৰ সহযোগত চিৰাঙৰ পৰা পংকজ বৰ্মন, অসম লাইভ টিভি।